কাল জবনিকা। ফাস্ট ট্রেক নহয়, নিয়তিৰ সুপার ফাস্ট ট্রেক আদালতত ঢিং কাণ্ডৰ বিচাৰ। মদিনিশা পুখুৰীত জাপ দি মৃত্যু খাব দিলে ধৰ্ষণকাৰী তফাজ্জল ইসলাম। নিয়তিৰ বিচাৰত উৎফুল্লিত সুখী হৈছো যে ধৰ্ষণকাৰী এটা পাপ, এজন পাপী আমাৰ সমাজৰ পৰা নাইকিয়া হৈছে। সেই পাপীটো যিহেতু মৰিছে আমি সুখ পাইছো। আচলতে প্ৰথমবাৰ ঢিঙৰ মানুহে, ঢিঙৰ ৰাইজে কাৰোবাৰ মৃত্যু শোকত হাঁহিছে। আচলতে বৃহস্পতিবাৰে সন্ধিয়া টিউচনৰ পৰা উভতাৰ পথত ঢিঙত এগৰাকী ছাত্ৰীক মুখত সোপা দি তিনি নৰপিশাচে দলবদ্ধভাৱে ধৰ্ষণ কৰি মুমূৰ্ষ অৱস্থাত পেলাই থৈ গৈছে। ৰাজ্য কপাই যোৱা এই জঘন্য কাণ্ডৰ দোষীক কৰায়ত্ত কৰি ফাঁচীৰ দাবীত ৰাজ্যত প্ৰতিবাদমুখৰ হৈ থকাৰ সময়তে খবৰ আহিল এটা ধৰ্ষণকাৰীৰ মৃত্যুৰ খবৰ। ধৰ্ষণকাণ্ডৰ পিছতে আৰক্ষীৰ জালত পৰিছিল তফাজ্জুল আলী নামৰ অভিযুক্ত ধৰ্ষণকাৰী। কিছুমান জঘন্য কাণ্ডৰ ক্ষেত্ৰত আৰক্ষীৰ কিছুমান শেহতীয়া বিচাৰ পদ্ধতিলৈ চাই সামাজিক মাধ্যমত এই কালপ্ৰীতৰ এনকাউণ্টাৰ হ'ব বুলিয়ে ভৱিষ্যতবাণী কৰি পেলাইছিল একাংশ দৈৱজ্ঞ নেটিজেনে। পিছে ধৰ্ষণকাৰীটোৰ নামত আৰক্ষীয়ে এটাও গুলী খৰচ কৰিবলগীয়া নহয়। নিয়তিৰ বিচাৰত আও মৰণে মৰিল ঢিঙৰ ছাত্ৰী বলৎকাৰী তফাজ্জুল ইছলাম। প্ৰতিনিশা তফাজ্জুলৰ মৃত্যুৰ বতৰা দি আৰক্ষীয়ে দাবী কৰিলে প্ৰতিনিশা দলবদ্ধ ধৰ্ষণকাণ্ডৰ চিন ৰিক্ৰিয়েশ্যনৰ সময়তে পুখুৰীত হেণ্ডকাফসহ জঁপিয়াই পলায়নৰ চেষ্টা চলাইছিল তফাজ্জুল। তাৰ পিছতে মৃত্যু ঘটে তফাজ্জুল। প্ৰায় দুঘণ্টা অভিযানৰ সময়ত এছ ডি আৰ এফৰ সহযোগত আৰক্ষীয়ে উদ্ধাৰ কৰে তফাজ্জুলৰ মৃতদেহ। ঘটনাৰ সময়ত তফাজ্জুলক লৈ যোৱা আৰক্ষীৰ দলটোত আছিল এইগৰাকী আৰক্ষী বিষয়া। আচলতে আমি তাক মানে তদন্তৰ কাৰণে তাক লৈ যোৱা হৈছিলে ৰাতি, মানে ঘটনাস্থলীলৈ লৈ গৈছিলোঁ। তাৰপিছত ঘটনাস্থলীত মানে গাড়ীৰ পৰা নমাওঁতে সি মানে পলাবলৈ চেষ্টা কৰিলে। পলা মানে ওচৰত পুখুৰী এটা আছিলে, পুখুৰীত জাপ দিলে। তাৰ হাতত হেণ্ডকাপ লগোৱা আছিলে, তো যিহেতু হেণ্ডকাপটো এটা ওজনৰ বস্তু থাকে আৰু উচি লগা আছিলে, তো পুখুৰী বহুত গভীৰ আৰু দ আছিলে। তো তেনেকৈ সি মানে কি হ'ল, আমি বহুত বিচাৰিলোঁ। তাৰপিছত এছ ডি আৰ এফ আহিলে। এছ ডি আৰ এফ পাছত আমি 6:30 বজাত উদ্ধাৰ কৰিলোঁ। ইফালে তফাজ্জুলৰ মৃত্যুৰ বতৰা পাই আনন্দিত হৈ পৰিছে ঢিঙৰ জনতা আৰু বাকী যি দুজন আছে অপৰাধী তেওঁলোকক গ্ৰেপ্তাৰ কৰক আৰু গ্ৰেপ্তাৰ কৰি তেওঁলোকে যেন এই সহজলভ্য মৃত্যুটো তেওঁ নিদিয়ে। এগৰাকীয়ে শাস্তি পাইছে, আমি আকৌ সেই বাকী দুগৰাকীয়েও যাতে 48 ঘণ্টাৰ ভিতৰত এনেধৰণৰ শাস্তিত পায় আমি সেইখিনিয়ে কামনা কৰিছোঁ। ঢিং কাণ্ডক লৈ জনতা ইমানেই ক্ষোভিত যে এই সহজ মৃত্যুৰ বিপৰীতে কঠোৰতকৈও কঠোৰ দৃষ্টান্তমূলক শাস্তি প্ৰদানৰ দাবীত উত্তাল ঢিঙৰ ক্ষুব্ধ যুৱতী। আমি ক'ব বিচাৰিছোঁ যে তেওঁৰ মৃত্যুটো অতি সহজলভ্য হ'ল, তেওঁ আৰু কঠোৰভাৱে মৃত্যু হ'ব লাগিছিলে। এনে কাণ্ড কৰাৰ আগতেই যাতে পৰিণামৰ কথা ভাবি সিঁয়ৰি উঠে ধৰ্ষণকাৰী, তেনে শাস্তি দিবলৈ আহ্বান ঢিঙৰ প্ৰতিবাদকাৰী যুৱতী মহিলাৰ। তাতকেও আমি ভয়ংকৰ মৃত্যু বিচাৰোঁ, যাতে সিহঁতে হাজাৰবাৰ চিন্তা কৰে ধৰ্ষণ কৰিবলৈ আৰু অন্য নাৰী। ইফালে তফাজ্জুলৰ মৃতদেহৰ জানাজা বৰ্জন কৰাই নহয়, ৰাজহুৱা কবৰস্থানত তফাজ্জুলৰ মৃতদেহ কবৰ দিবলৈ নিদিয়াৰো সিদ্ধান্ত লৈছে গাঁওবাসী। ইতিমধ্যে তফাজ্জুলৰ পৰিয়ালক এঘৰীয়া কৰিছে বৰভেটি ৰাইজে। ভুক্তভোগী ছাত্ৰীগৰাকীৰ ন্যায় বিচাৰৰ ক্ষেত্ৰত অপৰাধীৰ কোনো জাতি ধৰ্ম নাই বুলি মন্তব্য কৰে তফাজ্জুলৰ গাঁওবাসী। এতিয়া পলাতক হৈ আছে তফাজ্জুলৰ সহযোগী ধৰ্ষণকাণ্ডৰ আন দুই অভিযুক্ত গোলাপুদ্দিন আৰু ফৰিদুল। আৰু বাকী দুজন এতিয়াও মানে পলায়ন হৈ আছে, তেখেতলোককো ধৰি পেলাই যাতে একদম কঠোৰতছে কঠোৰ মৃত্যুদণ্ড দিয়ে সেইটোৱে বিচাৰোঁ। পলাতক দুই অভিযুক্তক বিচাৰি দৃষ্টান্তমূলক শাস্তি বিহিবলৈ দ্বিতীয় দিনা উত্তাল হৈ পৰিছে ঠিক। নীলোৎপল বৰাৰ সহযোগত ব্যুৰ' ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।